চাগে আপোনালোকে গম পাইছে যে আমাৰ অসমত পৰিবহণ বিভাগৰ তৰফৰ পৰা কৈছে যে আপোনাৰ লাইসেন্স বা আৰসি যোনটো আছে সেইটো ডিজিটেলাইজ কৰিব লাগিব 3 মাহ সময় দিয়া হৈছে ডেডলাইন দিয়া হৈছে 3 মাহ which has started from 1st of August till last of October 3 মাহৰ ভিতৰত কৰিব লাগিব যদি নকৰে তে ইনভ্যালিড কৰা হ'ব আপোনাৰ লাইসেন্সটো কিন্তু পাব্লিকৰ ভিতৰত এটা कंफ्यूजन আহিছে पब्लिक के बीच में कंफ्यूजन आ रहा है क्या मेरा भी लाइसेंस डिजिटलाइज करना पड़ेगा मेरा भी आरसी क्या डिजिटलाइज करना पड़ेगा लेकिन नहीं सबको नहीं करना है ये सबको मैंडेटरी नहीं है बस उन लोगों को करना है जिनका मैनुअल लाइसेंस जिनका पेपर वाला लाइसेंस था ना जो पेपर का जो लाइसेंस था पहले ज़माने का जिसमें क्यूआर कोड नहीं होता था जिसमें आपका चिप नहीं होता था लेकिन आजकल का जो लाइसेंस है उसमें क्यूआर कोड आपका होता है आपका आरसी में बोलिए या आपका लाइसेंस में बोलिए क्यूआर कोड होता है उसको नहीं करना है जिसका पेपर वाला लाइसेंस था मैनुअल था याद रखिए उन लोगों का ही करना है हिंतरहे কৰিব লাগিব যাৰ পেপাৰ লাইসেন্স আছিল যাৰ আপোনাৰ मैनुअल আছিল যাৰ আপোনাৰ চিপছ নাছিল যাৰ কিউআৰ কোড নাছিল লাইসেন্সত এটাচ নাছিল হিंतरহে কৰিব লাগে আৰু বহুত নিউজ চেনেলত আপোনালোকে শুনিছে সাগে পকাই থাকে এটা কথা ৰিপিট কৰি কৈ থাকে যে ডিজিটালাইজ কৰিব লাগে কিন্তু কেনেকৈ কৰিব লাগে কোনো স্টেপ বাই স্টেপ শিকোৱা নাই কিন্তু মই এই ভিডিওটোত स्टेप बाय स्टेप मैं सारा चीज़ दिखाऊंगा सारा चीज़ शिकाम केनेका কৰিব লাগিব কোনটো वेबसाइट যাব লাগিব सो आहक मैं स्क्रीन লৈ গৈ দেখাই আছো चलिए मैं आप लोगों को स्क्रीन में लेके जाके दिखा रहा हूँ फार्स्ट अपनी গুগলত আহি আপুনি parivahanseva.gov.in টাইপ কৰিব তাৰ পাছত ফাৰ্স্ট অপচনত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত ড্ৰপ ডাউন অপশন পাব लेफ्ट साइड কৰ্নাৰ চাক ইয়াতে ইয়াত যোৱাৰ পাছত আপোনালোকে যাব লাগিব उसके बाद आप लोग को जाना होगा इन्फॉर्मेशनल सर्विसेज below that know your license there is there you have to click on this option here click koribo and after that you have to enter your license number driving license number junto ase apunar date of birth and captcha enter korar pasor apunar jodi license valid ase ba active hoy ase ba inactive hoy ase hetu yate dekhai dibo okay to murtu moi कैप्चा तो यार एंटर कर দিব তাৰপাছত স্মল লেটাৰ হলে স্মল লেটাৰ ক্যাপিটাল হলে ক্যাপিটাল ওকে ডান এটো সাক মই এন্টাৰ কৰি দিছো এন্টাৰ কৰাৰ পাছত ইয়াত দেখাইছে ডিটেইলছ অফ ড্ৰাইভিং লাইসেন্স এবোৰ লাইসেন্স নম্বৰ দেখাইছে এক্টিভ আছে এটো সাক মই জুম কৰি দেখাইছো আৰু নেক্সট আপুনি যদি কৰিব বিচাৰে ডিজিটেলাইজ যদি আপোনাৰ ম্যানুয়াল লাইসেন্স আছে হেতুক আপুনি ডিজিটেলাইজ কেনেকৈ কৰিব হেতুৰ কাৰণে আপুনি বেক কৰি যাব লাগিব ইয়াত আহিব ইয়াত আহা পাছত ইয়াত স্ক্ৰল ডাউন কৰিব ড্ৰাইভাৰ্স লাৰ্নাৰ্স লাইসেন্স এই অপচনটো দেখা পাইছে মোৰ বুলি আছে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত ইয়াত আপোনাৰ ষ্টেটটো খুদিব হা আসাম আমাৰ আসাম হয় মই আসামত আছো তো তাৰ পাছত এপ্লাই ফৰ ড্ৰাইভিং লাইসেন্স এইবোৰ বহুত কেটা অপচন আহিব ইয়াত হা বাট ইউ হ্যাভ টু ক্লিক অন ডিএল সাৰ্ভিসেস ৰিপ্লেস অফ ডিএল/আদাৰ্স ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত এডভাইস দিয়া আছে ইনস্ট্ৰাকশন দিয়া আছে কি কেনেকা কৰিব লাগে এটা পঢ়ি ল'ব পাৰিব এটা সব যদি কৈ যাওঁ বহুত লম্বা হৈ যাব তাৰ পাছত স্ক্ৰল ডাউন কৰাৰ পাছত লাষ্ট দেখা পাব ফৰ্ম ডাউনলোড ফৰ্ম 1 -a বুলি আছে তাৰ তলত কন্টিনিউ বুলি অপচন আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আচ্ছা ইয়াত ক্লিক কৰাৰ পাছত আপুনি আপোনাৰ ডিএল ড্ৰাইভিং লাইসেন্স নম্বৰটো আকৌ এবাৰ দিব লাগিব আৰু তাৰ পাছত লাষ্টত ক্যাপচাটো ফিল কৰিব লাগিব ইয়াত তলত যোনটো দিয়া আছে ক্যাপচা গ্ৰীন কালাৰৰ দেখা পাইছে চাগে ক্যাপিটাল হলে ক্যাপিটাল স্মল হলে স্মল ওকে VDH দ্যাট মিন্স মোৰ এনেকা দেখাইছে মোৰ অলৰেডি ডিজিটেলাইজ কৰা আছে মোৰটো কৈছো আপোনালোকক যে ডিজিটেলাইজ কৰা আছে তো মোৰ ইয়াত দেখা নাই যদি আপোনালোকৰ ডিজিটেলাইজ কৰা নাই তেনেহলে ইয়াত আপোনাৰ অপচনছ কেটা আহি যাব মোবাইল নম্বৰ দিব লাগিব OTP দিব লাগিব যদি পেন্ডিং কিবা আছে আপোনালোকৰ যদি পেন্ডিং ফিজ আছে বা রোড ট্যাক্স কিবা আছে তেনেহলে ইয়াতে থ্ৰু দিস এপ থ্ৰু দিস ওয়েবসাইট আই মিন ইয়াৰ পৰা আপোনালোকে পে কৰি দিব ফি পে আপোনাৰ যোনটো কাৰ্ড নম্বৰ এটা দি জিপে হেনেকা অপচন থাকিব হেনেকা কৰি আপোনালোকে পে কৰি দিব ওকে তাৰ পাছত সাবমিট মাৰি দিব সাবমিট মাৰাৰ পাছত একসেপ্ট হৈছে না ৰিজেক্ট হৈছে হেতুৰ ডিটেইলছ দেখাই দিব ৰিসিপ্টটো প্ৰিন্ট কৰিব নাপাহৰিব ৰিসিপ্টটো প্ৰিন্ট কৰি ল'ব ওকে এন্ড সো দিস ইজ অল এবাউট হাউ ইউ ক্যান ডিজিটেলাইজ ইয়োৰ ড্ৰাইভিং লাইসেন্স ফ্ৰম ম্যানুয়াল এনেকা কৰিব লাগে বহুত সিম্পল হয় আপুনি ঘৰত বহি বহি আৰাম সো আই হোপ আপোনালোকে গম পাইছে কেনেকৈ কৰিব লাগে আপোনাৰ ড্ৰাইভিং লাইসেন্স ডিজিটেলাইজ ম্যানুয়াল পৰা ডিজিটেলাইজ কেনেকৈ কৰিব লাগে মই শিকাই দিছো ধুনিয়াকৈ যদি বুজি নাপায় মোক কমেন্টত সুধিব পাৰিব মই ৰিপ্লাই দিম ওকে আৰু এনেকা মই ইনফৰমেটিভ ভিডিওস কেটা বনাই থাকো এনেকা কিবা আপডেট আহিলে গভৰ্ণমেন্টৰ স্কিমৰ হওক বা যিকোনো
তো সেনেকা ভিডিঅ' চাবলৈ মোৰ চেনেলক ছাবস্ক্ৰাইব কৰি ৰাখিব যদি ছাবস্ক্ৰাইব নকৰে তেনেহ'লে মোৰ এনেকা আপডেটছবোৰ আপোনালোকে নাপাব চ' লগ পাম বেলেগ ভিডিঅ'ত চ' টিল দেন টেক কেয়াৰ বাই বাই লাভ ইউ